নমস্কার, টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে টাইম ইট। আজি বিজয়া দশমী, চাৰিটা দিনৰ যি ব্যস্ততা আছিল দুৰ্গোৎসৱক লৈ, তাৰ আজি ব্যস্ততাৰ আজি অন্ত পৰিব, অন্ত পৰিব আনন্দ আৰু উল্লাসৰ। এই মুহূৰ্তত জনাই আছোঁ এই খবৰ টাইম ইটৰ দৰ্শকসকলক। আজি বিজয়া দশমী, চাৰিটা দিনৰ আনন্দ উল্লাসৰ আজি অন্ত পৰিব আৰু আজি ভক্তৰ মাজৰ পৰা বিদায় ল'ব দেৱী দুৰ্গাই। মৰতৰ পৰা আজি দেৱীয়ে বিদায় ল'ব। আজি হৈছে বিজয়া দশমী আৰু বিগত চাৰিদিন ধৰি দেৱী বন্দনাত মুখৰিত হৈ আছিল সমগ্ৰ দেশৰ লগতে অসমো। দুৰ্গা পূজাৰ আনন্দত মতলীয়া হৈ পৰিছিল ৰাজ্যবাসী। কোভিড পৰিস্থিতিৰ মাজতে এবাৰ উদযাপন কৰা হ'ল। কোভিডৰ যি প্ৰটকল, কোভিড প্ৰটকলৰ সকলোবোৰ নীতি নিয়ম মানি চলি এবাৰ উদযাপন কৰা হৈছিল দুৰ্গা পূজা। আৰু কোভিড প্ৰটকলৰ মাজেৰে মা দেৱী দুৰ্গাৰ আশীষ ল'বলৈ, আশীৰ্বাদ ল'বলৈ ভিৰ কৰিছিল অগণন ভক্ত। আৰু ভক্তগণক কন্ধুৱাই আজি ভক্তৰ মাজৰ পৰা বিদায় ল'ব দেৱী দুৰ্গাই। আৰু দেৱীক আনন্দ মনেৰে বিদায় দিবলৈ সাজু হৈছে এতিয়া ৰাজ্যবাসী। শদিয়াৰ পৰা ধুবুৰীলৈ নদীৰ ঘাটে ঘাটে বিসৰ্জন দিয়া হ'ব দেৱী প্ৰতিমা। দশমী বিহিত পূজাৰ অন্তত শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাক এবছৰৰ মূৰত পুনৰ আগমনৰ বাবে আহ্বান জনাই আকুল চিত্তে বিদায় জনাব ভক্তগণে। ইপিনে বিজয়া দশমী উপলক্ষে আজি ঠায়ে ঠায়ে আয়োজন কৰা হৈছে ৰাৱণ দাহন কাৰ্যসূচীও। দেশৰ বিভিন্ন প্ৰান্তত ৰাৱণ দাহন কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে। ইপিনে মহানগৰী গুৱাহাটীতো দেৱী বিসৰ্জনৰ বাবে সাজু কৰা হৈছে বহুকেইটা ঘাট। আৰু বিসৰ্জন দিয়াৰ বাবেও কেতবোৰ নীতি নিয়ম জাৰি কৰিছে প্ৰশাসনে। চাৰিটা দিনৰ এই পাৰভোগাজী উৎসাহ মা দেৱী দুৰ্গাৰ বাবে। ভক্তগণে দেৱী দুৰ্গাৰ ওচৰত চৰণ লৈ আগন্তুক সময় যাতে ভাল হয় সকলোৰে বাবে, তাৰ বাবে সকলোৱে প্ৰাৰ্থনা জনালে মা দেৱী দুৰ্গাক। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, মহামাৰী কৰোণাৰ আতংকৰ মাজতে কোভিড প্ৰটকল মানি পূৰ্বৰ যি জাক জমকতা আছিল, সেই জাক জমকতা এইবাৰ দেখা পোৱা নগ'ল। আৰু এই জাক জমকতা অবিহনে আধ্যাত্মিকতা প্ৰাধান্য দি দেৱী দুৰ্গাৰ এবাৰ পূজা অনুষ্ঠিত কৰা হ'ল। আৰু কৰোণাৰ প্ৰতি লক্ষ্য ৰাখি দেশৰ লগতে ৰাজ্যৰ সকলো জিলাতে দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জনৰ বাবে প্ৰশাসনে যথেষ্ট সতৰ্কতা অৱলম্বন কৰা দেখা পোৱা গৈছে। বিভিন্ন নীতি নিয়ম জাৰি কৰা হৈছে দেৱীৰ প্ৰতিমা বিসৰ্জনৰ ক্ষেত্ৰত। আনহাতে সাজু হৈ উঠিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগো। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, প্ৰতিমা বিসৰ্জনৰ বাবে কেতবোৰ নীতি নিয়ম জাৰি কৰিছে প্ৰশাসনৰ তৰফৰ পৰা।
We'll be right back.